আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাননী প্ৰদান কৰিছে যে আৰু দুদিন ধৰি এনেকুৱা হৈ নেৰেনেপেৰাকৈ বৰষুণ দি থাকিব। আমাৰ ইয়াতো ৰাস্তাত পানী জমা হৈ গৈছে। এতিয়া অলপ পিছতে যাম, চিনেমা চাবলৈ যাম, ৰঘুপতি চিনেমা। চিনেমা চাবলৈ আহিছোঁ, চিনেমা ৰঘুপতি চলি আছে, অসমীয়া চিনেমা। এইটো চিনেমা হল ৰঘুপতি চিনেমাখন চাবলৈ আহিছোঁ, অলপ পিছতে আৰম্ভ হ'ব। ইয়াত এটা লাইন পাতিম। নাগৰিক সন্মিলনলৈ আৰু ইয়াত ৰঞ্জিত দাস আৰু ভুৱনেশ্বৰ কলিতা ডাঙৰীয়াৰ ধন প্ৰদান কৰি আছে। ভাৰতবৰ্ষৰ বিকাশ সাধন হৈছে, ভাৰতবৰ্ষৰ সৰ্বাংগীন উন্নতি হৈছে। এই গতি যদি আমি নতুন বাৰ্তা প্ৰদান কৰি আমি যদি আগবাঢ়িব পাৰোঁ, সকলোৱে সংকল্পবদ্ধভাৱে সকলোৱে একত্ৰিতভাৱে যদি আমি আগবাঢ়িব পাৰোঁ, তেতিয়াহ'লে আমি নিশ্চয় ভাৰতবৰ্ষক এখন উন্নত শ্ৰেষ্ঠ দেশ হিচাপে আমি 2047 চনত প্ৰতিস্থাপিত কৰিব পাৰিম। আৰু তাৰ কাৰণে আমাক লাগিব যে সকলোৰে মাজত একতাৰ প্ৰয়োজন। সকলোতে ডাঙৰীয়াই বিস্তাৰিতভাৱে আপোনালোকক ইতিমধ্যে জনাইছে। আৰু তাৰ মূল বিষয়টো যদি ক'ব যাওঁ, মূল বিষয়টো হৈছে এইটোৱে হেৰুৱা পেলোৱাৰ ব্যৱস্থা কৰা হৈছিলে যেনেকুৱাকৈ আহোমৰ শাসনৰ বিশ্ববিদ্যালয়ৰ ভাৰতীয় জনতা পাৰ্টীৰ বিশিষ্ট নাগৰিক সন্মিলন ৰঞ্জিত কুমাৰ দাসে ভাষণ দি আছে। যাওঁ, ইয়াত কিবা কিবি খাবলৈ দি আছে, কিন্তু নাহালো আৰু। এখন ৰঞ্জিত দাসৰ গাড়ী, ৰঞ্জিত দাসৰ গাড়ী এখন MLA সুন্দৰ কাম কৰি আছে, তেখেতে ভাল কাম কৰি আছে, বহুত বেছি ভাল লাগিছে ভ্ৰমণলৈ। পাথাৰ টাউনৰ ৰাতিৰ পৰিৱেশ, এতিয়া বজাৰৰ ফালে যাম। সেইফালে গ'লে বানপানী উঠিছে, চাই আহিম, মানে সেইফালেদি যাব লাগিব যাওঁতে। সন্ধিয়া হ'বৰে হ'ল, সন্ধিয়া হ'লে অলপ পিছতো এণ্টাৰ হৈ যাব। দোকানীবিলাকো লাইট জ্বলাই দিছে। মিটিঙৰ পৰা আহিলোঁ, কিন্তু ইয়াত বানপানী উঠি গৈছে, বানপানী উঠি গৈছে, বহুত পানী হৈছে। ভূটানে পানী এৰি দিছে বোলে, সেইকাৰণে ভূটানৰ পানীও আহিব পাৰে, বহুত পানী হৈছে, পানী বহুত হৈছে। পানী পানী পানী
বানপানী হব বলে ভাবিছিল কিন্তু নহল বানপানী আপোনালোকক বেস্ট ভিডিও দিবলৈ চেষ্টা কৰিছো কেনেকৈ মই পাই বেস্ট হব বলে বনাইছো ভিডিওটো মই প্ৰফেচনেল ইউটিউবাৰ নহয় আপোনালোকৰ মাজলৈ এজন আকাশখনত সরকার করেছে বরফ নেটে